যেহেতু ফাগুন মাহ পলাশ ফুলিছে, মদাৰ ফুলিছে, শিমলু ফুলিছে, আৰু ফাগুন মাহ বুলি ক'লেই আলি আই লিগাঙৰ পৰিৱেশৰ কথা সকলোৰে মনলৈ আহে। যিহেতু হেঁপাহৰ এটা অনুষ্ঠান মিচিং জনগোষ্ঠীয় ৰাইজৰ, মই আছোঁ জাজিমুখৰ কামান গাঁৱত উপস্থিত আছোঁ। কামান গাঁৱত ইতিমধ্যে যি তেওঁলোকৰ যি কৃষিভিত্তিক উৎসৱ, এই উৎসৱৰ যি বীজ সিঁচা পৰম্পৰা, সেই পৰম্পৰা মই দেখুৱাবলৈ চেষ্টা কৰিম। যিহেতু তেওঁলোকে আজিৰে পৰাই বীজ সিঁচা পৰম্পৰা আৰম্ভ কৰে, বীজ সিঁচা কাম আৰম্ভ কৰে। এয়া চাওক, তেওঁলোকে প্ৰতীকী ৰূপত ইয়াতে ইতিমধ্যে যিসকল গাঁৱৰ জ্যেষ্ঠসকলে আহি ইয়াতে বীজ সিঁচাৰ যি প্ৰতীকী পৰম্পৰা, সেই পৰম্পৰা তেওঁলোকে পালন কৰা পৰিলক্ষিত হৈছে। আৰু যিহেতু কিছু সময়ৰ পিছতে ইয়াতে গুমৰাগত ধ্বনি উঠিব, ঐনিতমৰে গোটেই পৰিৱেশটো ৰঙীন হৈ পৰিব। আৰু যিহেতু তেওঁলোকে বৰ আশাৰে আজিৰ দিনটোলৈ তেওঁলোকে বাট চাই থাকে, ফাগুনৰ প্ৰথমটো বুধবাৰ, আৰু এই প্ৰথমটো বুধবাৰতেই তেওঁলোকে যিহেতু আলি আই লিগাঙৰ আয়োজন কৰে। আৰু মই তেওঁলোকৰ পৰম্পৰাৰ মাজলৈ লৈ যাম, যিহেতু মই কিছু কথা তেওঁলোকৰ পৰা অকণমান জানিব লাগিব। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেকুৱা, যিহেতু প্ৰথমতে শুভেচ্ছা জনাইছোঁ, লিগাঙৰ শুভেচ্ছা জনাইছোঁ। আজি যি ধান সিঁচা পৰ্ব, গোটেই কথাখিনি অকণমান অৱগত কৰিব লাগে। ধন্যবাদ। আজি আমাৰ এই আলি আই লিগাং হৈছে আলি আই লিগাঙৰ প্ৰথম আমি কাৰ্যসূচী হৈছে, এই লিগত কাৰ্যসূচী হৈছে। ইয়াত আমাৰ লিগত কাৰ্যসূচী বিভিন্ন আপোনালোকে দিছে। ইয়াত আমাৰ ধানৰ লগতে আমাৰ পাঁচবিধ বীজ আজি ৰোপণ কৰা হৈছে। আজিৰ পৰাই আমাৰ প্ৰকৃতিক আৰু দনি পলক সাক্ষী কৰি পেলাই আমি আলি আই লিগতটো কৰিছোঁ, অৰ্থাৎ আমি বীজ ৰোপণ কৰিছোঁ। এই বীজ ৰোপণটোত আমাৰ যিখিনি আমাৰ আবুতানি তাঁততৰ যিখিনি মন্ত্ৰ, সেই মন্ত্ৰৰে আমি যাতে আমাক শস্য শ্যামলা হৈ পেলাই আমি কৃষিজীৱী মিচিংসকলে, ভূমিপুত্ৰ মিচিংসকলে এনেধৰণে যদি ভৱিষ্যতে আমি সদায় এনেকৈ খেতি বাতিৰ ওপৰত মানে নিৰ্ভৰ কৰি পেলাই যেনেকৈ জীয়াই আছোঁ, উৎপাদন হৈ পেলাই আকৌ তেওঁলোকক আকৌ এনেধৰণে আমি দিয়াৰ প্ৰতিশ্ৰুতি লৈ পেলাই এই লিগত কাৰ্যসূচী আৰম্ভ কৰিছোঁ। নিশ্চয়কৈ, মই যিহেতু ইয়াতে পৰম্পৰা চলিছে, আৰম্ভ হৈছে বীজ সিঁচা পৰম্পৰা, মই তাৰ মাজলৈ অকণমান সময়ৰ কাৰণে লৈ যাব বিচাৰিছোঁ। এই আমাৰ লিগত এনেধৰণে তেওঁলোকৰ যি পৰম্পৰা, সেই পৰম্পৰা ইয়াতে সুন্দৰ ৰূপত উপস্থাপন কৰিছে। আৰু সকলোৱে সমন্বয় সম্প্ৰীতিৰে, তেওঁলোক যিহেতু কৃষিৰ ওপৰত নিৰ্ভৰ কৰি কৃষিজীৱী লোক, নৈপৰীয়া লোকসকলে যাতে তেওঁলোকৰ যি অতীত পৰম্পৰা, সেই পৰম্পৰা ধৰি ৰাখিব পাৰে, তাৰ সকলো ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ পিছতে যিহেতু ইয়াতে গুমৰাগৰ